অঞ্জলি দাসৰচোন আজি অঞ্জলি দাসৰ পাকঘৰত কি কৰি আছে আপোনালোকক অকণমান দেখুৱাবলৈ আজি কি ৰান্ধিছে আজি তাইৰ মুখেৰে শুনাওকচোন মোৰ ছোৱালী লিজা নমস্কাৰ মোৰ ছোৱালী লিজা তাইনো কি ৰান্ধিবলৈ লৈছে আপোনালোকে তাইৰ মুখেৰে অকণমান শুনকচোন আজি মই ৰান্ধিবলৈছো চিলি ফিছ মায়েনো কিমান সদায় কৰি থাকিব ভাবিলোঁ আজি মই নিজেই ৰান্ধো সেইবুলি আজি পাকঘৰত মই সোমালোঁ কি ৰান্ধো আপোনালোকে চাই যাওক অঁ লিজা আজি কি কি ৰন্ধা হৈছে চিলি ফিচ ৰান্ধিব লৈছোঁ অঁ মাছ অকণমান ন মাছ যিহেতু দুজনীয়ে খাম আমি মা বেটি তাৰ বাবে আজি লৈছোঁ ময়দা অলপ ময়দা লাগিব মিশ্ৰণটো তৈয়াৰ কৰিবৰ বাবে অলপ আদা নহৰু পেষ্ট লোৱা হৈছে নিমখ জোখ পৰিমাণে চিলি পাউদাৰ আৰু শেষত মিশ্ৰণটো সানিবৰ বাবে অলপ ৰিফাইন অইল আৰু এইফালে দুজনী মা বেটিৰ কাৰণে অকণমান কমকৈ মাছ নহয় জানো ঠিক আছে এতিয়া ইয়াত ময়দা দিছোঁ এচামুচ আৰু অলপমান দি দিছোঁ ডেৰ চামুচ দিছোঁ আদা নহৰু পেষ্ট এচামুচ নিমখটো অলপ কম পৰিমাণে দিম যিহেতু পাছত অলপ দিয়া হ'বই চিলি চা চিলি পাউদাৰ এচামুচ আৰু শেষত ৰিফাইন অইল এক ডেৰ চামুচ তেল হ'ব মই হাত ধোৱাই আছে মিচনটো ধুনীয়াকৈ সানি লওঁ সানি লোৱাৰ পাছতে এইটো আধা ঘণ্টা ৰখা হ'ব আধা ঘণ্টা ৰখাৰ পাছত ধুনীয়াকৈ ৰিফাইন অইলত দি পিনে ফ্ৰাই কৰিব লাগিব ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব আচলতে আজিকালি মানে ল'ৰা ছোৱালীবিলাকে স্পাইচি খাই ভাল পায় মই যিহেতু অকণমান টেঙা আঞ্জা টাইপৰ এনেকুৱা ধৰণৰ ৰান্ধো গতিকে আমনি পাইছে হয়তো গতিকে তাই নিজৰ ইচ্ছামতে এনেকৈ বনাবলৈ লৈছে বন্ধু বান্ধৱীসকল আজি এটা গোপন কথা ক'বলৈ লৈছোঁ দেই আপোনাক কথাটো অকণমান মনে মনে কৈছোঁ যিহেতু ছোৱালীজনীক বনাবলৈ দিছোঁ আৰু মই মনে মনে এনেকৈ ভিডিঅ'টো কৰি আছোঁ কাৰণ কাণখন ওলাই আছে যদি কেনেবাকৈ শুনিবলৈ হয় মস্ত এখন যুদ্ধ যাব মাক জীয়েকৰ মাজত সেয়েহে অকণমান ফুচফুচকৈ কৈছোঁ দেই কথাটো হৈ গ'ল কি তাই কাণটোও শিকা হ'ল আৰু লগতে আজিকালি চোৱা ল'ৰা ছোৱালীবিলাকে কি কয় অকল মানে মোবাইলতে ব্যস্ত হৈ থাকে বা পঢ়া শুনাতো পৰে বাৰু মিছা নকওঁ তাৰ মাজতে মোবাইলতে ব্যস্ত থাকে গতিকে ইমান মোবাইলত থকাতকৈ দুই এটা কাম শিককচোন সেইবুলি অকণমান বুদ্ধি কৰি মই এনেদৰে তাইক বনাবলৈ শিকোৱা হ'ল লগতে তাই কামটো শিকিলে আৰু ময়ো তৃপ্তিৰ এসাঁজ বহি লৈ খালোঁ বুদ্ধিটো কেনে পালে জনাবলৈ নাপাহৰিব ধন্যবাদ ইমান মিশ্ৰণখিনি হৈ গ'ল এতিয়া তেলত ফ্ৰাই কৰি ল'ব লাগিব অলপমান আপোনালোকে চাই থাককচোন মই এনেকৈ লাহেকৈ এপিচ এপিচ কেজি ফ্ৰাই কৰি দিছোঁ চাবলৈ কি হয় নাজানো মাক অলপ মাৰি কৈছোঁ মই জনাবলৈ খাব বেয়া হ'লে দালিখিনি শেষলৈকে চাই যাওঁ এয়াতে মাছখিনি এনেদৰে ফ্ৰাই কৰি লৈছে চাওকচোন তাৰপাছত এইখিনি সম পৰিমাণে কি কি দৰকাৰ সকলোখিনি যোগাৰ কৰি লৈছে এইখিনি পিঁয়াজ এনেধৰণে কাটি লৈছোঁ অকণমান চিলি পাউদাৰ কেঁচা জলকীয়া আদা নহৰু পেষ্ট কেপচিকাম আৰু অকণমান মিহি মিহিকৈ কুটি লৈছোঁ পিঁয়াজ লগতে বিলাহী আৰু চাই থাকিব অঁ আৰু এইখিনিতো হৈ গ'ল নহয় জানো তাৰপিছত এইফালে কেৰাহীত আনফালে তেল তেল হৈয়ে আছে অঁ কেনেকৈ বনাই চাওকচোন মই অলপ আদা নহৰু পেষ্টো প্ৰথমতে দি লৈছোঁ কাৰোবাৰ ঘৰত ৰন্ধা বঢ়া দৰকাৰ হ'লে ক'ব দেই জনাব কমেণ্টত নতুন ৰান্ধনি নতুনকৈ শিকাইছোঁ বিশেষকৈ মই শিকোৱা নাই বাৰু এইবিলাক নৱপ্ৰজন্মৰ আহাৰ আমাৰ আমাৰতো আৰু মাছৰ টেঙা আঞ্জা মাছৰ ঠাৰ এইবিলাকেই নহয় জানো নৱপ্ৰজন্মই আচলতে আজিকালি স্পাইচি বস্তু ভাল পায় যিহেতু ইয়াতে এতিয়া বিলাহীখিনি দি দিছোঁ গতিকে বনাই আছে এনেদৰে স্পাইচি যিহেতু খাই ভাল পায় গতিকে এনেদৰে বনাবলৈ লগাই দিছোঁ মই দূৰৰ পৰা চাই আছোঁ আচলতে কেনেদৰে বনাই কি কৰে আপোনালোকলৈ তাকে অকণমান শ্বেয়াৰ কৰিলোঁ আৰু লগতে অকণমান ধেমালিও কৰিলোঁ বেয়া চেয়া নাপাব আৰু এনেদৰে ৰান্ধনীজনীয়ে বনাইছে ৰান্ধনীৰ মুখখন অকণমান দেখাই দিওঁ আজি মাক সহায় কৰি দিছোঁ মুখখন অকণমান দেখালে ভাল হয় কেমেৰা ফালে কেমেৰা ফালে চাই আছোঁ কেমেৰালৈ চাই থাকিলে এফালে জ্বলি যাব মোক চু নিমখ অকণমান দেখাইছোঁ দিছোঁ যিহেতু নিমখ চথনি দিয়া হৈছিলেই অলপ কম পৰিমাণে দি দিছোঁ এতিয়া মুখ চুখ ফুলিছে নেকি ক'বতো পৰা নাই বনাই ভালেই পাওঁ খালী অলপ মছলা চছলা দিয়া মই বনাই খুবেই ভাল পাওঁ আগলৈকে আগলৈকে এনেদৰে বোৱাৰীকো বনাব পাৰিম নিশ্চয় নহয় জানো কমেণ্ট কৰিবচোন বোৱাৰীকো এনেদৰে পাৰিম নে নোৱাৰিম আজিকালি বোৱাৰী মই ইয়াত এতিয়া এনেদৰে কাটি ৰখা পিঁয়াজখিনি দি দিছোঁ লগতে কেপচিকৈছোঁ হ'লেও মানে ইয়াতে চিলি পাউদাৰ ৰেড চিলি পাউদাৰটো দি দিছোঁ আপুনি দিয়া হৈছিলে যিহেতুকে কম পৰিমাণে দি যায় কেনে পাইছে জনাব নতুনকৈ ৰন্ধা ৰান্ধি থকা হয় মাজে সময় সেইটো ইমান পাকৈটো নহয় কেনে পাইছে আপোনালোকেও জনাব কিবা যদি ইয়াৰ ভুলো হৈছে সেইটোও আপোনালোকে ক'ব পাৰে কম দি আৰু মায়েও ধু বনাই ৰান্ধি থাকে আপনাদের লাইক কমেন্ট আৰু আর মূল চেনেলটো সাবস্ক্রাইব করে দিব যদি আপোনালোকৰ ভাল লাগে বা উপযোগী ভাবে সাবস্ক্রাইব করব আশা করল আর এদরে আমার ভিডিওবিল থাকি আমার আগুৱাই নিয়াত সহায় করে আশা এতিয়া এটা মানে ইলাম সয়া সস এই দুটা আপনি কবলে থাকিয়ে গেছে লগতে টমেট' ফচ অলপমান দিছোঁ মিটি অলপ সময় ভাজি লৈ তাতে মাছ কেপিচ মই দি দিওঁ ইয়াতে এতিয়া মই ভাজি ৰখা মাছ কেপিচ মিটি অলপ সময় সিজাই দিলে আমাৰ আজিৰ ৰেচিপিটো তৈয়াৰ হ'ব সকলোৱে জনা ৰেচিপি ৰান্ধি চাব খাই ভালেই লাগে মাছেখিনি এয়া আজি হৈ গ'ল আমাৰ মাছৰ ৰেচিপিটো আপোনালোকে চাব ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু চ্যানেলটাই সাবস্ক্রাইব করে আশা শুভ শুভরাত্রি